नमस्कार टाइम एटर प्रत्येक गराकी दर्शकर कारणे एक ब्रेकिंग न्यूज लय आहिसु एई मुहूर्तत कोविडर संक्रमणे एक भयावह रूप धारण करिसे राज्यत आरु सेइबाबे एतिया राज्य सरकारे नतुन एसपी एसओपी जारी करार एक सम्भावना आहि परिसे एसओपी खनत किछु हाल सलनि करा हबो होयतु नीति नियम समूह जनाइसु टाइम एटर प्रत्येक गराकी दर्शकके बातरितु कोविड परिस्थितिर बाबे राज्यत नतुन नीति नियम बांधि दियार किछु सम्भावना आछे द्रुतगतित संक्रमित हुआ एई कोविडर बाबे एई मुहूर्तत সান্ধ্য আইনৰ সময়ৰ হাল সলনি হোৱাৰ কিছু সম্ভাৱনা দেখা গৈছে যিহেতুকে সান্ধ্য আইন 8 বজাৰ পৰা দিয়া হৈছিলে সমগ্ৰ ৰাজ্যত সেই সম্ভাৱনা কিছু হয়তো সলনি হ'ব বুধবাৰৰ পৰা সন্ধিয়া 6 বজাৰ পৰা সান্ধ্য আইন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কোভিড বৰ্তমান পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা অত্যাৱশ্যকীয় সেৱাৰ ক্ষেত্ৰত থাকিব কিছু শিথিলতা আৰু লগতে সন্ধিয়া 6 বজাৰ পৰা বাহিৰলৈ ওলাব নোৱাৰিব কোনো লোক এনেধৰণৰ নতুন এছঅপি জারি কৰাৰ বৰ্তমান সময়ত সম্পূৰ্ণ সম্ভাৱনা আছে আৰু লগতে অনুষ্ঠপীয়াকৈ অনুষ্ঠিত কৰিব পাৰিব বিবাহ অনুষ্ঠান এনেধৰণৰ নতুন কিছু নীতি নিয়ম জারি কৰাৰ সম্ভাৱনা আছে সন্ধিয়া 6 বজাৰ পৰা কোনো লোক বাহিৰলৈ ওলাই আহিব নোৱাৰিব আৰু লগতে বিবাহ অনুষ্ঠান অনুষ্ঠপীয়াকৈ পতাৰ অনুমতি দিয়া যাব এই নতুন এছঅপিৰ এনেধৰণৰ কিছু নীতি নিয়ম ভৰাই দিয়াৰ অলপমান সিদ্ধান্ত আছে কিন্তু বৰ্তমান সময়ত 20 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব বিবাহস্থলীত বুলিও এক নতুন নিয়ম জাৰি কৰাৰ সম্ভাৱনা আছে ৰাজ্য চৰকাৰে কোভিডৰ বাবে প্ৰস্তুত কৰিছে নতুন নীতি নিয়ম আৰু লগতে কোভিডৰ দ্ৰুত সংক্ৰমণ ৰোধ কৰিবৰ বাবে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে মুকলি ঠাইত কোনো ধৰণৰ সভা সমিতি অনুষ্ঠিত কৰিব নোৱাৰিব বুলিও এক নতুন নীতি নিয়ম জাৰি কৰাৰ সম্ভাৱনা দেখা গৈছে বুধবাৰৰ পৰা বিয়লি 2 বজালৈকে খোলা থাকিব সকলো দোকান পোহাৰ আৰু তাৰ পিছতে হয়তো দোকান পোহাৰ বন্ধ কৰাৰ সম্ভাৱনা বৰ্তমান ৰাজ্যত যি দ্ৰুতগতিত সংক্ৰমিত হৈছে কোভিড এই দ্ৰুত সংক্ৰমণৰ ওপৰত লক্ষ্য ৰাখি এনেধৰণৰ কিছু নতুন নীতি নিয়ম বান্ধি দিয়াৰ সম্পূৰ্ণ সম্ভাৱনা আছে কোভিড পৰিস্থিতিৰ বাবে ৰাজ্যত নতুন নিয়ম বান্ধি দিয়াৰ সম্ভাৱনা সান্ধ্য আইনৰ যি সময় সেই সময় সাল সলনি হোৱাৰ এক সম্ভাৱনা আছে যদিও সান্ধ্য আইন এই সময়ত 8 বজাৰ পৰা নিশা 8 বজাৰ পৰা পুৱা 5 বজালৈকে দিয়া হৈছে কিন্তু ইয়াৰ সময় সলনি হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে বৰ্তমান সময়ত হয়তো সন্ধিয়া 6 বজাৰ পৰাই সান্ধ্য আইন হ'ব পাৰে ইয়াৰ সম্ভাৱনা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু লগতে অত্যাৱশ্যকীয় যি সেৱা তাৰ ক্ষেত্ৰত কিন্তু এতিয়াও বহুতো শিথিলতা থাকিব কিছু শিথিলতা ৰখা হ'ব অত্যাৱশ্যকীয় সেৱাৰ ক্ষেত্ৰত আৰু সন্ধিয়া 6 বজাৰ পৰা কোনো লোক বাহিৰলৈ ওলাব নোৱাৰিব এনেধৰণৰ কিছু নিষেধাজ্ঞা জাৰি কৰা হ'ব পাৰে নতুন এছঅপিত যিহেতুকে কোভিডৰ সংক্ৰমণ ভয়াৱহৰূপে বাঢ়িছে তাৰ ওপৰত লক্ষ্য ৰাখি সন্ধিয়া 6 বজাৰ পৰা কোনো লোক বাহিৰলৈ ওলাব নোৱাৰাৰ কিছু সম্ভাৱনা আছে কোনো লোক বাহিৰলৈ ওলাবলৈ অনুমতি নিদিয়াৰ সম্ভাৱনা এই মুহূৰ্তত দেখা গৈছে যদিহে কোনো লোকে বিবাহ অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেন্তে সেই বিবাহ অনুষ্ঠানত 20 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব আৰু লগতে 20 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰাৰ লগতে ৰাজ্য চৰকাৰে কোভিডৰ বাবে প্ৰস্তুত কৰা এই নতুন নীতি নিয়মত এই সম্ভাৱনা আছে ইয়াৰ লগতে অইন বহুতো নীতি নিয়ম বান্ধি দিয়াৰ মুকলি ঠাইত কিন্তু কোনো ধৰণৰ সভা অনুষ্ঠিত কৰিব নোৱাৰিব বুলি এই নতুন এছঅপিত অন্তৰ্ভুক্ত কৰাৰ এই নতুন নিয়ম অন্তৰ্ভুক্ত কৰাৰ এক সম্ভাৱনা আছে বুধবাৰৰ পৰা বিয়লি 2 বজালৈকে খোলা থাকিব সকলো দোকান পোহাৰ কিন্তু তাৰ পিছত কি হয় সেই বিষয়ে নতুন এছঅপিহে জানিব পৰা যাব এই মুহূৰ্তত কোভিডৰ যি ভয়াৱহ সংক্ৰমণ তাৰ ওপৰত লক্ষ্য ৰাখি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা আছে বৰ্তমান ৰাজ্যতো কোভিডৰ পৰিস্থিতি অতিকৈ ভয়াৱহ আৰু তাৰ ওপৰত লক্ষ্য ৰাখিয়ে নৈশ কাৰ্ফিউ নাইট কাৰ্ফিউৰ ঘোষণা কৰা হৈছিলে সন্ধিয়া 8 বজাৰ পৰা নাইট কাৰ্ফিউৰ ঘোষণা কৰা গৈছিলে কিন্তু এই মুহূৰ্তত নাইট কাৰ্ফিউৰ সময় সলনি হোৱাৰ এক সম্ভাৱনা দেখা গৈছে কোভিডৰ যি দ্ৰুত সংক্ৰমণ সেই সংক্ৰমণৰ বাবে এনেধৰণৰ নতুন এছঅপি আহিব পাৰে অতি শীঘ্ৰেই অসমত আৰু যিহেতুকে কালিৰ দিনটোতে 4,489 জন ব্যক্তি আক্ৰান্ত হৈছিলে কোভিডত অসমত আৰু লগতে কামৰূপ মেট্ৰতে 1,645 জন ব্যক্তি আক্ৰান্ত হৈছিলে কোভিডত নিশ্চয়কৈ ক'ব লাগিব ই এক দ্ৰুত সংক্ৰমণ হয় আৰু এই দ্ৰুত সংক্ৰমণৰ ওপৰত লক্ষ্য ৰাখি এনেধৰণৰ নতুন নীতি নিয়ম বান্ধি দিয়াৰ এতিয়া বহুতো সম্ভাৱনা দেখা গৈছে সমগ্ৰ ৰাজ্যতে এতিয়া কোভিডৰ সংক্ৰমণ আৰু লগতে কালিৰ দিনটোত ডিব্ৰুগড়ত 440 জন ব্যক্তিৰ দেহত ধৰা পৰে কোভিড কামৰূপ ৰুৰেলত 240 জন ব্যক্তিৰ দেহত ধৰা পৰে নগাঁও 201 জন আৰু লগতে নলবাৰীত 201 জন ব্যক্তিৰ দেহত ধৰা পৰে কোভিড আৰু কেৱল সেয়াই নহয়
কালির দিনটোতে বহুতো লোক মৃত্যুর মুখত পড়ে কোভিডত আক্রান্ত হওয়ার ফলত কামরূপ মেট্রো 13 জন ব্যক্তি মৃত্যুর মুখত পড়ে লগতে ডিব্রুগড়ত 4 জন করিমগঞ্জ 3 জন উদালগুড়ি 2 জন আর লগতে তিনিচুকিয়া কামরূপ গোয়ালপাড়া লগতে শোণিতপুর নলবাড়ী বঙাইগাঁও আর সাচারত এজন এজনকৈ ব্যক্তি মৃত্যুর মুখত পড়ে কোভিডত আক্রান্ত হওয়ার ফলত আর এই ভয়াবহ পরিস্থিতির উপর লক্ষ্য রাখিয়ে বর্তমান সময়ত কোভিড পরিস্থিতির উপর লক্ষ্য রাখি রাজ্যত নতুন নীতি নিয়ম বান্ধি দিয়ার সম্পূর্ণ সম্ভাবনা আছে আর এই নতুন এসওপি সন্ধ্যা সান্ধ্য আইনের যে সময় নতুন এসওপিত সান্ধ্য আইনের সময়ও সলনি হওয়ার সম্ভাবনা আছে 8 বজার নহৈ পেলাই 6 বজার সান্ধ্য আইন হওয়ার এক সম্ভাবনা আছে লগতে বিবাহ অনুষ্ঠানত 20 জনতক অধিক লোক সমবেত হওয়ার কোনো ধরনের সমবেত হওয়ার বাবে কোনো ধরনের পরামর্শ দিয়া নহব আর লগতে দুপরিয়া 2 বজালৈকে বিয়লিত বুধবার দুপরিয়া 2 বজালৈকে খোলা থাকিব দোকান পোহার এনে ধরনের বহুতো নতুন নীতি নিয়ম বান্ধি দিয়ার সম্ভাবনা আছে নতুন এসওপিত আর এই যে নীতি নিয়ম বান্ধি দিয়া হয়েছে সেয়া কেবল রাজ্যত বর্তমান কোভিডর সংক্রমণের উপর লক্ষ্য রাখিহে বান্ধি দিয়া হয়েছে আর জানাব লাগিব টাইম এইটর প্রত্যেকগৰাকী দর্শকক যে এই নতুন ব্রেকিং নিউজ আহি পৰিছে এই মুহূর্তে টাইম এইটর হাতত আর নতুন এসওপি জারি করার সম্ভাবনা আছে সমগ্র রাজ্যত কিয়নো বর্তমান কোভিডর যে পরিস্থিতি সেই পরিস্থিতি অতিকৈ ভয়াবহ এটা দিনতে 4000ৰো অধিক লোক আক্রান্ত হয়েছে কোভিডত দ্রুত সংক্রমণ হয়েছে এই কোভিডর দ্বিতীয়টি ঢৌ আর তেনে পরিস্থিতিতে সান্ধ্য আইনের সময় সাল সলনি হওয়ার এক সম্ভাবনা দেখা গৈছে যি এসওপি এসওপির সাল সলনি হওয়ার নতুন নীতি নির্দেশনা তাত ভরাই দিয়ার কিছু সম্ভাবনা দেখা গৈছে বুধবারে সন্ধ্যা 6 বজার সান্ধ্য আইন হওয়ার সম্পূর্ণ সম্ভাবনা আছে আর লগতে অত্যাবশ্যকীয় সেবার ক্ষেত্র পিছিয়ে কিছু শিথিলতা রখা যাব আর সন্ধ্যা 6 বজার কোনো লোক বাহিরলে ওলাব নোৱাৰিব এনে ধরনের কিছু নিয়ম বান্ধি দিয়ার সম্পূর্ণ সম্ভাবনা আছে অনুষ্ঠপিয়াকৈ অনুষ্ঠিত কৰিব পাৰিব বিবাহ অনুষ্ঠান কিন্তু 20 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব সেই বিবাহস্থলীত ৰাজ্য চৰকাৰে কোভিডৰ বাবে প্ৰস্তুত কৰিছে এই নতুন নীতি নিয়ম আৰু অতি শীঘ্ৰে এই নতুন এসওপি বলবৎ হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে মুকলি ঠাইত কোনো ধরনের সভা সমিতি অনুষ্ঠিত করব নোৱাৰিব আৰু বুধবাৰৰ বিয়লি 2 বজালৈকে খোলা ৰাখিব পাৰিব দোকান পোহাৰ আর এই নতুন এসওপি জারি করার সম্পূর্ণ সম্ভাবনা আছে সমগ্র রাজ্যতে কোভিডর বর্তমান ভয়াবহ পরিস্থিতির উপর লক্ষ্য রাখি এনে ধরনের নতুন এসওপি জারি করার সম্ভাবনা আছে রাজ্যত আগর এসওপি অনুসরি আসলতে নিশা 8 বজার পুয়া 5 বজালৈকে নৈশ কার্ফিউ অর্থাৎ নাইট কার্ফিউর ঘোষণা করা গৈছিল সন্ধ্যা 6 বজার সকল দোকান পোহার বন্ধ করার বাবে কোয়া গৈছিল যদিও রেস্টুরেন্ট আর অত্যাবশ্যকীয় সেবা সমূহ খোলা থাকিব কিন্তু রেস্টুরেন্টত কেবল ডেলিভারিহে উপলব্ধ থাকিব এনে ধরনের কিছু নীতি নিয়ম বান্ধি দিয়া হয়েছিল কোভিডর বর্তমান পরিস্থিতির উপর লক্ষ্য রাখি কিন্তু বর্তমান সময়ত তার পিছতো যেহেতুকে ইয়ার দ্রুত সংক্রমণ ইয়ার চেইনডালক রুধিব পৰা নগল সেইবাবে বর্তমান রাজ্য সরকারে বর্তমান সময় কিছু কঠিন সিদ্ধান্ত লবলে বাধ্য হয়েছে প্রশাসন তথা সরকারে বারম্বার রাইজক কইছে কোভিড প্রটোকল সমূহ মানি থাকিবলৈ মাস্ক পরিধান করবলে স্যানিটাইজ করে থাকবলে আর লগতে সামাজিক দূরত্ব বজায় রাখবলে কিন্তু এনে পরিস্থিতিটো যেতিয়া কোভিডর এই চেইনডাল সিগিব পৰা যোৱা নাই তার উপর লক্ষ্য রাখি এই মুহূর্তত হয়তো অতি শীঘ্রে নতুন এসওপি জারি করা হব সম্পূর্ণ অসমতে কোভিড পরিস্থিতির বাবে রাজ্যত নতুন নীতি নিয়ম বান্ধি দিয়ার সম্পূর্ণ সম্ভাবনা আছে সান্ধ্য আইনের সময় সাল সলনি হব 6 বজার সান্ধ্য আইন হওয়ার সম্পূর্ণ সম্ভাবনা লগতে অত্যাবশ্যকীয় সেবার কিন্তু কিছু শিথিলতা থাকিব সন্ধ্যা 6 বজার কোনো বাহিরলে ওলাই আহিব নোৱাৰিব সান্ধ্য আইন জারি করার লগে কোনো ব্যক্তিয়ে ঘৰৰ বাহির ওলাই আহিব নোৱাৰিব অবশ্যে অত্যাবশ্যকীয় যিসকলৰ হাতত অনুমতি পত্র থাকে সেইসকলে সান্ধ্য আইনের সময়তো ঘৰৰ বাহির ওলাব পাৰিব অনুমতি পত্র থাকিলেহে অনুমতি পত্র অবিহনে কোনো লোকে সান্ধ্য আইনের সময় ঘৰৰ বাহির ওলাই আহিব নোৱাৰিব আৰু এই সান্ধ্য আইন জারি করা হৈছে কেবল কোভিডৰ বর্তমান ভয়াবহ পরিস্থিতির উপর লক্ষ্য রাখি পেলাই রাজ্য সরকারে কোভিডৰ বাবে প্রস্তুত করেছে এই নতুন নীতি নিয়ম নতুন এসওপি জারি করার সম্পূর্ণ সম্ভাবনা আছে এতিয়া সমগ্র অসমত
পৰিপ্ৰেক্ষিতত সরকার তথা প্রশাসন কিছু কঠোর হয়েছে আর সেইভাবে কিছু কঠোর সিদ্ধান্ত গ্রহণ করবলে বাধ্য হয়েছে বর্তমান সময় সরকার তথা প্রশাসন। আর সেইভাবে যদিও নিশা আট বজার পর পুয়া পাঁচ বজালেক সান্ধ্য আইন জারি করা হয়েছিল আর কৈছিলে যে সেই সময় কোনো ব্যক্তি ঘরের বাহিরলে ওলাই আহিব নোৱাৰিব, কিন্তু এই মুহূর্ত সম্পূর্ণ সম্ভাবনা আছে সেই এসওপি খন পুনের নতুনবার নতুনকৈ কিছু সংশোধন করে পেলায় নতুনকৈ এসওপি জারি করার। আর সেই এসওপি অনুসরি সন্ধ্যা ছয় বজার পর সান্ধ্য আইন জারি করা হব। সান্ধ্য আইন জারি করার পিছতে ঘরের কোনো ব্যক্তি ওলাই আহিব নোৱাৰিব ছয় বজার পর, সন্ধ্যা ছয় বজার পর। আর যদিহে কোনো ব্যক্তির অত্যাবশ্যকীয় কিবা কাম থাকে তেওঁলোকৰ সৈতে অনুমতি পত্র বা অনুজ্ঞাপত্র থাকিব লাগিব, তেতিয়াহে তেখেতসকল ঘরের বাহির ওলাই আহিব পারিব। আর অইন অবস্থাত কিন্তু কোনো ব্যক্তিরে সান্ধ্য আইনের সময় ঘরের ওলাই অহা নিষিদ্ধ হব। ইয়ার লগতে যদিহে বিবাহ অনুষ্ঠান থাকে তেন্তে বিবাহ অনুষ্ঠানত বিশ জনতকৈ অধিক লোক সমবেত হব নোৱাৰিব। নতুন এসওপিত এই ধরনের নতুন নিয়ম বান্ধি দিয়ার সম্পূর্ণ সম্ভাবনা আছে। আর লগতে মুকলি ঠাইত কোনো ধরনের সভা সমিতি অনুষ্ঠিত করব নোৱাৰিব বুলিও জানিব পৰা গৈছে। এই নতুন এসওপির পৰা আহিব এই নতুন নিয়ম বুলি জানিব পৰা গৈছে। আর লগতে বুধবারের পৰা বিয়লি দুই বজালৈকেহে খোলা থাকিব দোকান পোহার, সম্পূর্ণ সম্ভাবনা আছে এই নতুন এসওপি অসমত জারি করার। কোভিডর বর্তমান পরিস্থিতির উপর লক্ষ্য করে এই নতুন এসওপি জারি করা হব সমগ্র অসমতে। যেহেতুকে বর্তমান সমগ্র রাজ্যতে কোভিডর ভয়াবহ পরিস্থিতি, তার উপর লক্ষ্য রাখি বর্তমান সময় এনে ধরনের কিছু সিদ্ধান্ত গ্রহণ করা হয়েছে। কিন্তু এই মুহূর্তে নিশ্চয়ক টাইমেটর দর্শক কব লাগিব যে কিছু সময় পূর্বে হিমন্ত বিশ্ব শর্মাদেবে কৈছিলে যে হিমন্ত বিশ্ব শর্মায় কৈছিলে যে কোনো ধরনের লকডাউন দিয়া নহয় অসমত। এতিয়া বর্তমান যে পরিবেশ, বর্তমান পরিবেশের উপর লক্ষ্য রাখি বর্তমান পরিস্থিতির উপর লক্ষ্য রাখি অসমত লকডাউন নহয়, কিন্তু ঠায়ে ঠায়ে যদিহে সংক্রমণ বৃদ্ধি পায় তেন্তে কন্টেইনমেন্ট জোন করার সম্পূর্ণ সম্ভাবনা আছে। আর তেনে পরিস্থিতিতে এতিয়া নতুন এসওপি জারি করারও সম্ভাবনা আছে। নিশ্চয়কৈ কব লাগিব বর্তমান সমগ্র রাজ্যতে কোভিডর ভয়াবহ পরিস্থিতি, হাজার হাজার ব্যক্তি আক্রান্ত হয়েছে এদিনতে কোভিডত। আর তেনে পরিস্থিতিতে এতিয়া রাজ্য সরকার বাধ্য হয়ে পড়ছে নতুন নতুন নীতি নিয়ম বান্ধি দিবলে। আর সেইভাবে কিছু সময় পূর্বে কৈছিলে হিমন্ত বিশ্ব শর্মাদেবে যে রাজ্যত কন্টেইনমেন্ট জোন হয়তো বৃদ্ধি পাব, কোনো এক ঠাই যদিহে বহুতো লোক আক্রান্ত হয় কোভিডত তেনেহলে সেই ঠাই কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করা হব। রাজ্যত কন্টেইনমেন্ট জোনের ঠাই কন্টেইনমেন্ট জোন বৃদ্ধি পাব, লেখতক বেশি হয়ে পড়ব। কিন্তু লকডাউনের বর্তমান সময় কিন্তু কোনো চিন্তাধারা করা নাই, কোনো চিন্তা চর্চা চরা নাই অসমত লকডাউন দিয়ার। কিন্তু এই মুহূর্তত আকো নতুন এক খবর আহি পড়ছে যে কোভিডের বর্তমান পরিস্থিতির উপর লক্ষ্য রাখিয়ে নতুন এসওপি জারি করার সম্ভাবনা আছে। যেহেতুকে আগতে এনে ধরনের নীতি নিয়ম দিয়া হয়েছিল কোভিডের উপর লক্ষ্য রাখিয়ে যে বিবাহ যদি অনুষ্ঠান অনুষ্ঠিত করা হয় তেন্তে সেই অনুষ্ঠানত এশজন ব্যক্তি উপস্থিত থাকিব পারিব। কিন্তু এতিয়া এশজনেরও অনুমতি দিয়া নহয়, এশজনের পর কমায় আনি মাত্র বিশজন ব্যক্তি উপস্থিত থাকার সময়তে বিবাহ অনুষ্ঠান অনুষ্ঠিত করিব পারিব। এনে ধরনের নতুন নীতি নিয়ম বান্ধি দিয়ার এক সম্ভাবনা আছে নতুন এসওপিত। আর লগতে নিশ্চয়কৈ কব লাগিব যে পূর্বতে অসমত যে নাইট কার্ফিউ আছিল সেই নাইট কার্ফিউ নিশা আট বজার পর জারি হয়েছিল আর সন্ধ্যা ছয় বজার পর সকল দোকান পোহার বন্ধ হয়ে গেছে। যদিও অত্যাবশ্যকীয় সেবা আর লগতে রেস্টুরেন্টস খোলা রাখিছে, রেস্টুরেন্টস কেবল হোম ডেলিভারি এভেলেবল আছে। কিন্তু এই সময়ত নতুন এসওপি যদিহে আহে, যার আহার সম্পূর্ণ সম্ভাবনা আছে, নতুন এসওপি অনুসরি ছয় বজার নহয় বিয়লি দুই বজার লগে লগে সকল দোকান পোহার বন্ধ করে দিয়া হব। আর দোকান পোহার বন্ধ করে দিয়ার লগে লগে কোনো ব্যক্তিয়ে দোকান পোহার যি কিনিবলগীয়া অত্যাবশ্যকীয় সামগ্রী যদিহে সামগ্রী কিনিবলগীয়া আছে, ঘরের শাক পাচলি কিনিবলগীয়া আছে বা চাউল ডাইল কিনিবলগীয়া আছে, তেন্তে দুই বজার আগতেই তেখেতসকলে কিনিব লাগিব। বুধবারের পুয়া বিয়লি দুই বজার পরাই খোলা, দুই বজালৈকে খোলা থাকিব সকলো দোকান পোহার।
আৰু এই মুহূৰ্তত কোভিডৰ পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি নতুন এছঅপি বান্ধি দিয়া নতুন এছঅপি জারি কৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে আৰু আজি কিছু সময় পূৰ্বে কোভিডৰ বৰ্তমান পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি হিমন্ত বিশ্ব শর্মাদেৱে কিছু কথা কৈছিল সমগ্ৰ ৰাজ্যবাসী सुरक्षार ऊपर लक्ष्य राखी पे किस मंत्य कर मंत्य टाइम दर्शक आग जो तीन त्रिशगढ़ व्यक्ति कोविड मृत्यु जो कल आम कोविड आक्रांत लोकर संख्या प्राय 5000 फाले गति अर्थात प्राय 4500 गुवाहाटी मेडिकल कलेज आम जी पुराना बिल्डिंग ताते प्राय आसन संख्या शेष कारण आम इतने 600 पेसेंट आज दिन आज पिछत आम जी नतुन सुपार स्पेशलिटी ब्लॉक आ तातु आमी कोविड पेसेंट रखार आरम्भ करिम जार फलत आमी प्राय 270 खन अक्सिजेन बेड आमी अतिरिक्त कोई पाम किन्तु बर्तमान साब गले प्रति सप्ताहते कोविडर पजिटिविटीओ बाढ़िछे आरु प्रति सप्ताहते 1000र पुरा 1500 केस प्रति सप्ताहते बाढ़ि गई आछे एई धरणे जदि आरु दुटा सप्ताह बाढ़े गुवाहाटी महानगरीत आमार हस्पिटालर संख्या प्राय नोहोवा हो जाबो सेइबाबे आजि राति आमार मिटिंग हब कामरूप जिलार महानगर उपायुक्तक आमि एटा स्टाडी करिब दिसु जे गुवाहाटीर कोन-कोन वार्डर पुरा आटाइतकै बेसि कोविड रोगी आहि आसे आरु कि कारणत सेइ वार्ड बिलाकर पुरा कोविड रोगी आहिसे प्रयोजन सापेक्षे वार्ड वाइज आमि कन्टेनमेंट जोन करिब लागिब जदि कोनोबा वार्डत गुवाहाटीर एभारेज कोविडतकै बहुत बेसि जदि कोविड आहि आसे तेतियाले सेइ वार्ड केटाक आमि कन्टेनमेंट जोनलैके कनभार्ट करिब लागिब जाते हस्पिटालर ऊपरत प्रेसारटो कमि जाय आजि मय आमार हायर सेकेंडरी काउन्सिल आरु सेबाकु कइछो जे जेहेतु सरकार गठनत किछुदिन पलम हुइछे তেওঁলোকে কোভিড পৰিস্থিতিৰ ওপৰত বিবেচনা কৰি মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰীৰ ওপৰত নিজে এটা সিদ্ধান্ত গ্ৰহণ কৰি ৰাইজক জনাই দিয়ক যাতে কাৰণ আজি দিনটোত মই ভাবা নাই যে পৰীক্ষা পাতিব পৰা পৰিৱেশ আছে বুলি সামগ্ৰিকভাৱে কোভিড পৰিৱেশ যোৱা সপ্তাহটোত বিশেষকৈ 1 তাৰিখৰ পৰা যথেষ্ট অৱনতি হৈছে আৰু চিন্তা আৰু উদ্বেগৰ কাৰণ হৈ পৰিছে আমি জোৰাটাপলি মাৰিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছোঁ কিন্তু ৰাইজে অকণমান সাৱধান আৰু বেছিকৈ সাৱধান হোৱাৰ সময় আহি পৰিছে আজি হয়তো চৰকাৰে আৰু কিছুমান নিয়মৰ কথা আজি ক'ব রাইজক সরকারের লগত সহযোগিতা করবলে মই অনুরোধ জানাইছো স্যার গন্যালো ইতিমধ্যে স্যার লকডাউনের কথা চিন্তা চর্চা করার কারণে আহ্বান জানাইছো লকডাউনের কথাটো এই মুহূর্তলৈকে আমি এই কারণে ভবা নাই কারণ গোটেই গুৱাহাটীর কোন ওয়ার্ডৰ পৰা কিমান কেছ আহিছে এই কথাখিনি আজি গধূলি আমি স্টাডি কৰিম যদি সেই সেই ওয়ার্ড কেটা কন্টেইন কৰি আমি পৰিস্থিতিটো কিছু রিলিফ লব পাৰো বেসিক্যালি কথাটো হল যে লকডাউন তেতিয়া প্রয়োজন হয় যেতিয়া হস্পিটাল বেডে সাপোর্ট করিব নোৱাৰা অহা কিছু দিনৰ বাবে আজি আমি 1.5 ঘন্টা বহি হস্পিটাল বেড কেনেকে বঢ়াব পাৰি তার সিদ্ধান্তখিনি আমি ললো গতিকে কিছু দিনলৈকে লকডাউনৰ কথাটো অহা নাই ইন দি মিন টাইম যদি কন্টেইনমেন্ট জোন করে আমি কেসর সংখ্যা কমাব পাৰো তেতিয়ালে হয়তো লকডাউনের কথা আমি আলোচনা করব না লাগে আজি আমি আর সিদ্ধান্ত লৈছো যে 760 জন MBBS ডক্টর এবার আমার MBBS পাস করেছিল তেওঁলোকক আমি ইমিডিয়েটলি মেডিকেল কলেজ আর জেলা হসপিটাল সমূহত নিযুক্তি দিবলৈ সিদ্ধান্ত লৈছো এনে তেওঁলোক রুয়েল পোস্টিংত যায় এইবাৰ আমি ৰুৰেল পোষ্টিঙৰ পৰিৱৰ্তে কোভিড কেয়াৰ চেণ্টাৰবিলাকত তেওঁলোকক আমি
কাম কৰিবলৈ নিৰ্দেশ দিছো। স্যার আপুনি কৈছে যে চৰকাৰ গঠনত পলম হৈছে, কিয় পলম হৈছে স্যার? এইটো প্ৰশ্নৰ উত্তৰটো এনেকুৱা ধৰণৰ যে আজি বিজেপি দলৰ ৰাষ্ট্ৰীয় সভাপতি তেখেত পশ্চিমবংগত যি অভাৱনীয় ঘটনা হৈছে তাৰ পৰিপ্ৰেক্ষিতত তেখেত পশ্চিমবংগলৈকে গৈছে আৰু সেইকাৰণে চৌব্বিছ ঘণ্টা সময় যিহেতু পশ্চিমবংগৰ পৰিস্থিতিটো অভাৱনীয় তেখেতে তাত যাবলগীয়া হোৱাৰ বাবে হয়তো এই প্ৰক্ৰিয়াটো চৌব্বিছ ঘণ্টা পিছুৱাই গৈছে। আই চি ইউ বেডৰ সংখ্যা এক প্ৰকাৰ কমি আছে, এই মুহূৰ্তত জি এম চিত ছখন আই চি ইউ আছে, কিন্তু যিহেতু আজিৰ পৰা আমি নতুন বিল্ডিংটো ছুপাৰ স্পেচিয়েলিটি বিল্ডিংটো লৈ ল'ম, গতিকে আজি গধূলিলৈকে আমাৰ সত্তৰ ষাঠিখন নতুন আই চি ইউ বেড উপলব্ধ হ'ব। টেষ্টিং কিটৰ যিটো ফেক্টৰী টেষ্টিং কিট বনায় তেওঁলোক ক'ভিড পজিটিভ হোৱাৰ কাৰণে ফেক্টৰীটো বন্ধ হৈ গৈছিলে, এতিয়া তেওঁলোকে নতুন শ্ৰমিক কৰ্মচাৰী আনি আৰম্ভ কৰিলে, এতিয়া আমাৰ টেষ্টিং কিট যোৱা দুদিনৰ পৰা আহিব আৰম্ভ হৈছে। তেনেকুৱা কথা নাই, ৰেমডিচিভিৰ আৰম্ভ হোৱাৰ পৰা প্ৰথম তিনিমাহ বুলি ইনজেকশ্যন আহিছিলে, পিছত ভাৰত চৰকাৰে গেজেট কৰি দিলে যে ৰেমডিচিভিৰ এবছৰ চলিব, গতিকে কোনোবা কোনোবা জেগাত টেষ্টিং কৰাটো হয়তো কোম্পেনীয়ে কৰা নাই তেনেকুৱা হৈছে, কিন্তু তেনেকুৱা কথা নাই, কাৰোবাৰ আপত্তি থাকিলে ডেটটো চাই পেলাই ঘূৰাই দিলে হ'ল যে এইটো তেনেকুৱা হৈ আছে। মই ৰাতিপুৱা খবৰ লৈছিলোঁ, তেওঁ মাত্ৰ তিনি লিটাৰ অক্সিজেন প্ৰেছাৰত আছে, 96ত আছে, গতিকে অৱস্থাটো আমি মোৰ খবৰ আছিল যে তেখেতৰ মেডিকেলি ভাল হৈছে, কিন্তু খাব নোপোৱাৰ কাৰণে শাৰীৰিকভাৱে কিছু দুৰ্বল হৈছে। মন্ত্ৰী নৱদলে আজি কেইবাদিনৰ পৰাও ক'ভিড পজিটিভ হৈছে, কিন্তু যোৱাকালি তেওঁ হস্পিটেলৰ পৰা ঘৰলৈ গৈছে। ইমান প্ৰশ্নৰ উত্তৰ মই আজি দিব নোৱাৰোঁ, বৰ্তমান পৰিৱেশত বাতিল কৰা হৈছে, এতিয়া ভৱিষ্যত কি হ'ব বুলি ক'লে সকলোকে পাছ কৰাই দিলে কলেজত কেনেকৈ এডমিশ্যন ল'ব আৰু পৰীক্ষা পাতিব লাগিব, গতিকে এইবিলাক সময়ত বহি ভাল কৰি সিদ্ধান্ত ল'ব লাগে, 4 তাৰিখে হৈ গ'ল যিটো মই কৈছিলোঁ, অহা সিদ্ধান্তও কেইদিনমান হ'ব, কিন্তু আগতীয়াকৈ কোনো প্ৰশ্নৰ উত্তৰ দিব নোৱাৰি, কাৰণ এইবিলাক ডেভেলপিং ছিটুৱেশ্যন, প্ৰতিদিনৰ প্ৰশ্ন প্ৰতিদিনেহে উত্তৰ দিব পাৰি। ভেকচিন আমাৰ প্ৰায় 26 লাখ লোকৰ প্ৰথম পালি ভেকচিন হ'ল, দ্বিতীয় পালি ভেকচিনো প্ৰায় দ্বিতীয় পালি ভেকচিনো মই যিমান দূৰ জানো আমাৰ প্ৰথম পালি ভেকচিন পালে 26,73,928 গৰাকী ব্যক্তিয়ে, দ্বিতীয় ড'জ ভেকচিন পালে 5,78,000 ব্যক্তিয়ে, টোটেল 26,00,000। 18 বছৰ ওপৰৰ ভেকচিনৰ অৰ্ডাৰ আমি দি দিছোঁ, 6 কোটি টকাও আমি ট্ৰান্সফাৰ কৰি দিছোঁ। ভেকচিন কোম্পেনীয়ে যেতিয়াই আমাক ভেকচিন দিয়ে, ভাৰত চৰকাৰে 5 লাখ আবল্টনো কৰি দিছে, কিন্তু ভেকচিন কোম্পেনীয়ে এতিয়ালৈকে আমাক ভেকচিন পঠোৱা নাই, আমি সদায় তেওঁলোকৰ লগত যোগাযোগ কৰি আছোঁ। মই বহুত দিন দুই হাত জুৰি আপোনালোকক অনুৰোধ কৰিছো, মোৰ নামটো যদি চৰ্চা হৈছে আৰু মোকেই যদি প্ৰশ্ন সোধে মই কেনেকে উত্তৰ দিম কওক, আপুনি প্ৰস্তুত নে? যদি মুখ্যমন্ত্ৰী তেনেকে কিয় প্ৰশ্ন সোধে, তেনেকে প্ৰশ্ন সুধিলে অলপ মনটো দুখ লাগে, আপোনালোকে কয় আপুনি প্ৰস্তুত নে, মই প্ৰস্তুত বুলি ক'লেও এটা নিউজ বনাই দিব, অপ্ৰস্তুত বুলি ক'লেও নিউজ বনাব, আপোনালোকক খোৰাকী দিয়া কামটোৰ পৰা মোক ৰেহাই দিয়ক, আপোনালোকক মই খোৰাকী কিয় দিওঁ, হয়নে? আপোনালোকেতো ব্ৰেকিং বুলি কৈ চলাই দিব, তাৰপিছত মানুহৰ মাজত প্ৰতিক্ৰিয়া হ'ব যে এতিয়া ক'ভিডৰ পৰিৱেশত তেওঁ মুখ্যমন্ত্ৰীৰ কথা কৈ আছে, তো মানুহৰ মেণ্টেলিটিটো চাব লাগিব। এতিয়া মৃতদেহ মানুহ, আপোনালোকে প্ৰথম প্ৰশ্নটো সুধিলে মৃতদেহক লৈ, দ্বিতীয় প্ৰশ্নটোত আহি গ'ল মুখ্যমন্ত্ৰীক লৈ, এনেকুৱা প্ৰশ্নবিলাক সোধাৰ লগে লগে মানুহৰ মনত এনেকুৱা হ'ব যে এওঁলোকক ভোট দি জিকালোঁ, ক'ভিডৰ চিন্তা নাই, আই চি ইউৰ বেডৰ চিন্তা নাই, এওঁ মুখ্যমন্ত্ৰীৰ কাৰণে প্ৰস্তুত নে অপ্ৰস্তুত সেইটো প্ৰশ্নৰ উত্তৰ দি আছে। গতিকে আমি এই সময়ত ৰাইজক আশ্বস্ত কৰিব লাগে ক'ভিডক লৈ, কোনোবা এজনতো মুখ্যমন্ত্ৰী হ'বই, আসনখনতো খালী নাথাকে,
হয় না সরকার গঠন হতো খুব প্রয়োজনীয় আছে মই এটুকে কইছো আপনি যেহেতু ইমানখানি সরকার গঠনের কারণে চিন্তা করি আছে গতিকে ডেফিনেটলি আপনার দরে তো আরো নির্ণয় লওয়া মানুষবিলাকেও তেনেকে চিন্তা করি আছে নিশ্চয় অসমৰ কাৰণে সব ভালেই করব আমিনো কিয় ভাবো যে বেয়া হব বলে হয় না গতি এই কথাটো কোনোবা এজন তৃতীয় ব্যক্তি খুঁজব মোক দেখিলে মুখে যদি খুঁধে আপনার নাম উলাইছে আপনি কি কয় তো খুঁজব লাজ লাগে উত্তর দিব লাজ লাগে দুইটাই লাজ লাগে ঠিক আছে যদি মনটো ভাল পাইছে ময়ো মনটো ভাল পাইছো সকলো শান্তিত থাকক সর্বে ভবন্তু সুখী নাহক তেওঁলোক যদি হারি শান্তিত পাইছে সেইটো আমাৰ কাৰণে ভাল কোনোবাই জিকি শান্তি পাইছে সেইটো আমাৰ কাৰণে ভাল সকলো শান্তি আৰু সুখত থাকক সেইটোৱেতো আমি বিচাৰো গতি যদি সুখী সেইটো তাতকৈ আৰু মোৰ কাৰণে ভাল নিউজ একো নাই হয় না যোৱা তিনিদিনত প্ৰতিদিনে 30 গৰাকীৰ পৰা 29 গৰাকী ব্যক্তি কোভিডত মৃত্যু হৈছে আৰু যোৱা কালি আমাৰ কোভিড আক্ৰান্ত লোকৰ সংখ্যা প্ৰায় 5000ৰ ফালে গতি কৰিছে অৰ্থাৎ প্ৰায় 4500 গুৱাহাটী মেডিকেল কলেজত আমাৰ যিটো পুৰণা বিল্ডিং তাতেও প্ৰায় আসনৰ সংখ্যা শেষ হৈছে কাৰণ আমাৰ ইয়াতে 600 পেচেণ্ট আজিৰ দিনত আছে আজিৰ পিছত আমি যিটো আমাৰ নতুন ছুপাৰ স্পেচিয়েলিটি ব্লক আছিল তাতো আমি কোভিড পেচেণ্ট ৰখাৰ আৰম্ভ কৰিম যাৰ ফলত আমি প্ৰায় 270খন অক্সিজেন বেড আমি অতিৰিক্তকৈ পাম কিন্তু বৰ্তমান চাব গ'লে প্ৰতি সপ্তাহতে কোভিডৰ পজিটিভিটিও বাঢ়িছে আৰু প্ৰতি সপ্তাহতে 1000ৰ পৰা 1500 কেছ প্ৰতি সপ্তাহতে বাঢ়ি গৈ আছে এইধৰণে যদি আৰু 2টা সপ্তাহ বাঢ়ে গুৱাহাটী মহানগৰীত আমাৰ হস্পিটেলৰ সংখ্যা প্ৰায় নোহোৱা হৈ যাব সেইবাবে আজি ৰাতি আমাৰ মিটিং হ'ব কামৰূপ জিলাৰ মহানগৰ উপায়ুক্তক আমি এটা ষ্টাডি কৰিব দিছোঁ যে গুৱাহাটীৰ কোন কোন ৱাৰ্ডৰ পৰা আটাইতকৈ বেছি কোভিড ৰোগী আহি আছে আৰু কি কাৰণত সেই ৱাৰ্ডবিলাকৰ পৰা কোভিড ৰোগী আহিছে প্ৰয়োজন সাপেক্ষে ৱাৰ্ড ৱাইজ আমি কণ্টেইনমেণ্ট জ'ন কৰিব লাগিব যদি কোনোবা ৱাৰ্ডত গুৱাহাটীৰ এভাৰেজ কোভিডতকৈ বহুত বেছি যদি কোভিড আহি আছে তেতিয়াহ'লে সেই ৱাৰ্ডকেইটাক আমি কণ্টেইনমেণ্ট জ'নলৈকে কনভাৰ্ট কৰিব লাগিব যাতে হস্পিটেলৰ ওপৰত প্ৰেছাৰটো কমি যায় আজি মই আমাৰ হায়াৰ ছেকেণ্ডেৰী কাউন্সিল আৰু সেৱাকো কৈছোঁ যে যিহেতু চৰকাৰ গঠনত কিছুদিন পলম হৈছে তেওঁলোকে কোভিড পৰিস্থিতিৰ ওপৰত বিবেচনা কৰি মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ ওপৰত নিজে এটা সিদ্ধান্ত গ্ৰহণ কৰি ৰাইজক জনাই দিয়ক যাতে কাৰণ আজিৰ দিনটোত মই ভবা নাই যে পৰীক্ষা পাতিব পৰা পৰিৱেশ আছে বুলি সামগ্ৰিকভাৱে কোভিড পৰিৱেশ যোৱা সপ্তাহটোত বিশেষকৈ 1 তাৰিখৰ পৰা যথেষ্ট অৱনতি হৈছে আৰু চিন্তা আৰু উদ্বেগৰ কাৰণ হৈ পৰিছে আমি জোৰাটাপলি মাৰিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছোঁ কিন্তু ৰাইজে অকণমান সাৱধান আৰু বেছিকৈ সাৱধান হোৱাৰ সময় আহি পৰিছে আজি হয়তো চৰকাৰে আৰু কিছুমান নিয়মৰ কথা আজি ক'ব ৰাইজক চৰকাৰৰ লগত সহযোগিতা কৰিবলৈ মই অনুৰোধ জনাইছোঁ লকডাউনৰ কথাটো এই মুহূৰ্তলৈকে আমি এইকাৰণে ভবা নাই কাৰণ গোটেই গুৱাহাটীৰ কোন ৱাৰ্ডৰ পৰা কিমান কেছ আহিছে এই কথাখিনি আজি গধূলি আমি ষ্টাডি কৰিম যদি সেই সেই ৱাৰ্ডকেইটাক কণ্টেইন কৰি আমি পৰিস্থিতিটো কিছু ৰিলিফ ল'ব পাৰোঁ বেচিকেলি কথাটো হ'ল যে লকডাউন তেতিয়া প্ৰয়োজন হয় যেতিয়া হস্পিটেল বেডে ছাপোৰ্ট কৰিব নোৱাৰা অহা কিছুদিনৰ বাবে আজি আমি 1-1.5 ঘণ্টা বহি হস্পিটেল বেড কেনেকৈ বঢ়াব পাৰি তাৰ সিদ্ধান্তখিনি আমি ল'লোঁ
গতিকে কিছুদিনলৈকে লকডাউনৰ কথাটো অহা নাই। ইন দি মিন টাইম যদি কণ্টেইনমেণ্ট জোন কৰি আমি কেছৰ সংখ্যা কমাব পাৰোঁ তেতিয়াহ'লে হয়তো লকডাউনৰ কথা আমি আলোচনা কৰিব নালাগে। আজি আমি আৰু সিদ্ধান্ত লৈছোঁ যে 760 MBBS ডক্টৰ এইবাৰ আমাৰ MBBS পাছ কৰিছিলে, তেওঁলোকক আমি ইমিডিয়েটলি মেডিকেল কলেজ আৰু জিলা হস্পিটেলসমূহত নিযুক্তি দিবলৈ সিদ্ধান্ত লৈছোঁ। এনেই তেওঁলোক ৰুৰেল পোষ্টিঙত যায়, এইবাৰ আমি ৰুৰেল পোষ্টিঙৰ পৰিৱৰ্তে কোভিড কেয়াৰ চেণ্টাৰবিলাকত তেওঁলোকক আমি কাম কৰিবলৈ নিৰ্দেশ দিছোঁ। ছাৰ, আপুনি কৈছে যে চৰকাৰ গঠনত পলম হৈছে, কিয় পলম হৈছে ছাৰ? এইটো প্ৰশ্নৰ উত্তৰটো এনেকুৱা ধৰণৰ যে আজি বিজেপি দলৰ ৰাষ্ট্ৰীয় সভাপতি তেখেত পশ্চিমবংগত যি অভাৱনীয় ঘটনা হৈছে তাৰ পৰিপ্ৰেক্ষিতত তেখেত পশ্চিমবংগলৈকে গৈছে আৰু সেইকাৰণে 24 ঘণ্টা সময় যিহেতু পশ্চিমবংগৰ পৰিস্থিতিটো অভাৱনীয় তেখেতে তাত যাবলগীয়া হোৱাৰ বাবে হয়তো এই প্ৰক্ৰিয়াটো 24 ঘণ্টা পিছুৱাই গৈছে। আই চি ইউ বেডৰ সংখ্যা এক প্ৰকাৰ কমি আছে, এই মুহূৰ্তত জি এম চিত 600 আই চি ইউ আছে। কিন্তু যিহেতু আজিৰ পৰা আমি নতুন বিল্ডিংটো ছুপাৰ স্পেচিয়েলিটি বিল্ডিংটো লৈ ল'ম, গতিকে আজি গধূলিলৈকে আমাৰ 70-60 নতুন আই চি ইউ বেড উপলব্ধ হ'ব। টেষ্টিং কিটৰ যিটো ফেক্টৰী টেষ্টিং কিট বনায় তেওঁলোক ক'ভিড পজিটিভ হোৱাৰ কাৰণে ফেক্টৰীটো বন্ধ হৈ গৈছিলে। এতিয়া তেওঁলোকে নতুন শ্ৰমিক কৰ্মচাৰী আনি আৰম্ভ কৰিলে, এতিয়া আমাৰ টেষ্টিং কিট যোৱা দুদিনৰ পৰা আহিব আৰম্ভ হৈছে। তেনেকুৱা কথা নাই, ৰেমডিচিভিৰ আৰম্ভ হোৱাৰ পৰা প্ৰথম 3 মাহ বুলি ইনজেকশ্যন আহিছিলে, পিছত ভাৰত চৰকাৰে গেজেট কৰি দিলে যে ৰেমডিচিভিৰ এবছৰ চলিব। গতিকে কোনোবা কোনোবা জেগাত টেষ্টিং কৰাটো হয়তো কোম্পেনীয়ে কৰা নাই তেনেকুৱা হৈছে, কিন্তু তেনেকুৱা কথা নাই, কাৰোবাৰ আপত্তি থাকিলে ডেটটো চাই পেলাই ঘূৰাই দিলে হ'ল যে এইটো তেনেকুৱা হৈ আছে। মই ৰাতিপুৱা খবৰ লৈছিলোঁ, তেওঁ মাত্ৰ 3 লিটাৰ অক্সিজেন প্ৰেছাৰত আছে, 96 আছে, গতিকে অৱস্থাটো আমি মোৰ খবৰ আছিল যে তেখেতৰ মেডিকেলি ভাল হৈছে কিন্তু খাব নোপোৱাৰ কাৰণে শাৰীৰিকভাৱে কিছু দুৰ্বল হৈছে। মন্ত্ৰী নৱদলৈ আজি কেইবাদিনৰ পৰাও কোভিড পজিটিভ হৈছে, কিন্তু যোৱাকালি তেওঁ হস্পিটেলৰ পৰা ঘৰলৈ গৈছে। ইমান প্ৰশ্নৰ উত্তৰ মই আজি দিব নোৱাৰোঁ, বৰ্তমান পৰিৱেশত বাতিল কৰা হৈছে। এতিয়া ভৱিষ্যত কি হ'ব বুলি ক'লে, সকলোকে পাছ কৰাই দিলে কলেজত কেনেকৈ এডমিশ্যন ল'ব আৰু পৰীক্ষা পাতিব লাগিব, গতিকে এইবিলাক সময়ত বহি ভাল কৰি সিদ্ধান্ত ল'ব লাগে। 4 তাৰিখে হৈ গ'ল যিটো মই কৈছিলোঁ, অহা সিদ্ধান্তও কেইদিনমান হ'ব, কিন্তু আগতীয়াকৈ কোনো প্ৰশ্নৰ উত্তৰ দিব নোৱাৰি, কাৰণ এইবিলাক ডেভেলপিং ছিটুৱেশ্যন, প্ৰতিদিনৰ প্ৰশ্ন, প্ৰতিদিনেহে উত্তৰ দিব পাৰি। ভেকচিন আমাৰ প্ৰায় 26 লাখ লোকৰ প্ৰথম পালি ভেকচিন হ'ল, দ্বিতীয় পালি ভেকচিনো প্ৰায় দ্বিতীয় পালি ভেকচিনো মই যিমান দূৰ জানো আমাৰ প্ৰথম পালি ভেকচিন পালে 26,73,928 গৰাকী ব্যক্তিয়ে, দ্বিতীয় ড'জ ভেকচিন পালে 5,78,000 ব্যক্তিয়ে, টোটেল 26,00,000। 18 বছৰ ওপৰৰ ভেকচিনৰ অৰ্ডাৰ আমি দি দিছোঁ, 6 কোটি টকাও আমি ট্ৰান্সফাৰ কৰি দিছোঁ। ভেকচিন কোম্পেনীয়ে যেতিয়াই আমাক ভেকচিন দিয়ে, ভাৰত চৰকাৰে 5 লাখ আবণ্টনো কৰি দিছে, কিন্তু ভেকচিন কোম্পেনীয়ে এতিয়ালৈকে আমাক ভেকচিন পঠোৱা নাই, আমি সদায় তেওঁলোকৰ লগত যোগাযোগ কৰি আছোঁ। মই বহুত দিন 2 হাত জুৰি আপোনালোকক অনুৰোধ কৰিছো, মোৰ নামটো যদি চৰ্চা হৈছে আৰু মোকেই যদি প্ৰশ্ন সোধে মই কেনেকে উত্তৰ দিম কওক? আপুনি প্ৰস্তুত নে যদি মুখ্যমন্ত্ৰী হিচাপে তেনেকে কিয় প্ৰশ্ন সোধে? তেনেকে প্ৰশ্ন সুধিলে অলপ মনটো দুখ লাগে। আপোনালোকে কয় আপুনি প্ৰস্তুত নে, মই প্ৰস্তুত বুলি ক'লেও এটা নিউজ বনাই দিব, অপ্ৰস্তুত বুলি ক'লেও নিউজ বনাব। আপোনালোকক খোৰাকী দিয়া কামটোৰ পৰা মোক ৰেহাই দিয়ক, আপোনালোকক মই খোৰাকী কিয় দিওঁ? হয়নে? আপোনালোকেতো ব্ৰেকিং বুলি কৈ চলাই দিব,
তার পিছত মানুহৰ মাজত প্ৰতিক্ৰিয়া হ'ব যে এতিয়া কোভিডৰ পৰিৱেশত তেওঁ মুখ্যমন্ত্ৰী কথা কৈ আছে। তো মানুহৰ মেণ্টেলিটিটো চাব লাগিব। এতিয়া মৃতদেহ মানুহ আপোনালোকে প্ৰথম প্ৰশ্নটো সুধিলে মৃতদেহক লৈ, দ্বিতীয় প্ৰশ্নটোত আহি গ'ল মুখ্যমন্ত্ৰীক লৈ। এনেকুৱা প্ৰশ্নবিলাক সোধাৰ লগে লগে মানুহৰ মনত এনেকুৱা হ'ব যে এওঁলোকক ভোট দি জিকালোঁ, কোভিডৰ চিন্তা নাই, আই চি ইউৰ বেডৰ চিন্তা নাই, এওঁ মুখ্যমন্ত্ৰীৰ কাৰণে প্ৰস্তুত নে অপ্ৰস্তুত সেইটো প্ৰশ্নৰ উত্তৰ দি আছে। গতিকে আমি এই সময়ত ৰাইজক আশ্বস্ত কৰিব লাগে কোভিডক লৈ। কোনোবা এজনতো মুখ্যমন্ত্ৰী হ'বই, এখন খণ্ড খালী নাথাকে, হয় নহয়? চৰকাৰ গঠন হোৱাটো খুব প্ৰয়োজন আছে। মই এইটোকে কৈছোঁ, আপুনি যিহেতু ইমানখিনি চৰকাৰ গঠনৰ কাৰণে চিন্তা কৰি আছে, গতিকে ডেফিনেটলি আপোনাৰ দৰেতো আৰু নিৰ্ণয় লোৱা মানুহবিলাকেও তেনেকৈ চিন্তা কৰি আছে। নিশ্চয় অসমৰ কাৰণে চব ভালেই কৰিব, আমিনো কিয় ভাবোঁ যে বেয়া হ'ব বুলি, হয় নহয়? গতিকে এই কথাটো কোনোবা এজন তৃতীয় ব্যক্তিক সুধিব। মোক দেখিলে মোকেই যদি সোধে আপোনাৰ নাম ওলাইছে আপুনি কি কয়, এইটো সুধিবও লাজ লাগে, উত্তৰ দিবও লাজ লাগে, দুয়োটাই লাজ লাগে। ঠিক আছে, তেওঁলোকৰ যদি মনটো ভাল পাইছে ময়ো মনটো ভাল পাইছো, সকলো শান্তিত থাকক, সৰ্বে ভৱন্তু সুখী নহয়। তেওঁলোক যদি হাৰি শান্তিত পাইছে সেইটো আমাৰ কাৰণে ভাল, কোনোবাই জিকি শান্তি পাইছে সেইটো আমাৰ কাৰণে ভাল, সকলো শান্তি আৰু সুখত থাকক সেইটোৱেতো আমি বিচাৰোঁ। গতিকে তেওঁলোক যদি সুখী সেইটোতো তাতকৈ আৰু মোৰ কাৰণে ভাল নিউজ একো নাই, হয় নহয়?